চেঞ্চাছ এনুমাৰেটৰসকলৰ মাজত থকা মেইন ডাউট পইণ্টটো সেইটো হয় মই ইয়াতে শ্বেয়াৰ কৰিম সাপোজ আপোনালোকে ইয়াতে CN5 মানে 5 নম্বৰ বিল্ডিংটোলৈ আহিলে 5 নম্বৰ বিল্ডিংটোলৈ অহাৰ লগে লগে আপোনালোকে দেখিলে যে ইয়াতে এটা প্ৰাৰ্থনা গৃহ মানে ৱাৰ্শ্বিপ কৰা এটা প্লেচ এক্সট্ৰাকে বনাইটো আছে ইয়াতে ধনী মানুহ ক্লাছ 1ৰ মানুহখিনি এনেধৰণে এক্সট্ৰাকে বনাই থৈ দিয়ে গোসাইঘৰ বা মন্দিৰ এনে নিজে যেনেকৈ প্ৰাৰ্থনা কৰাৰ কাৰণে ব্যৱহাৰ কৰে চ' ইয়াৰ ক্ৰাইটেৰিয়াটো বা এইটো চেঞ্চাছ হাউচ হ'বনে নাই আমি যেহেতু গমেই পালোঁ যে এইটো মেইন ঘৰটোতো এটা চেঞ্চাছ হাউচ হৈ আছে চ' এটা প্ৰাৰ্থনা গৃহটো চেঞ্চাছ হাউচ হিচাপে ধৰিম নে নধৰিম চ' তাৰ কাৰণে আপুনি চাব লাগিব এই একচুৱেলি এই প্ৰাৰ্থনা গৃহটো কোঠাবিলাক কিমান ওখ হ'ল কোঠাবিলাক ওখ 3 ফুট বুলি ধৰি লৈছোঁ 3 ফুট বা মানুহ সোমাব পাৰিব লাগিব ইয়াতে কি হ'ব লাগিব এজন মানুহ সোমাই পেলাই তাত 2-3জন বহি পেলাই ইয়াতে মানুহ সোমাই ভিতৰেদি সোমাই গৈ কি কৰিব পাৰিব লাগিব প্ৰাৰ্থনা বা যিখিনি পূজাৰ কাম কৰিব পাৰিব তেতিয়াহ'লে এইটো কি হ'ব চেঞ্চাছ হাউচ হ'ব ক্লিয়াৰ চেঞ্চাছ হাউচ হ'ব আৰু যদি এইটো অকণমানি হয় মানে এনেকুৱা আপোনালোকে দেখিছে নহয় অকণমানি এটা ঘৰ ইয়াত কি আছে তুলসী আছে ইয়াতে মানুহ নাই জাষ্ট ইয়াত ঈশ্বৰৰ ফটো আছে শ্ৰীকৃষ্ণ আছে শিৱ বাবা আছে বুলনাথ আছে সব আছে মানে বিষ্ণু আছে সবকে দিছে ভগৱান ইটা ৰাম মন্দিৰ সব আছে ইয়াতে চ' এই মানুহটোৱে ফটোখিনি বৰষুণ পৰিব পাৰে বুলিহে ডাকি থৈছে কিন্তু ইয়াতে মানুহ সোমাই গৈ ইয়াত প্ৰাৰ্থনা কৰিব নোৱাৰে বা পূজাৰ কামখিনি কৰিব নোৱাৰে তেতিয়াহ'লে এইটো কি নহয় চেঞ্চাছ হাউচ নহয় তাৰ মানে এতিয়া কি কৰিম এইটো এটা চেঞ্চাছ হাউচ হ'ল এইটো এটা চেঞ্চাছ হাউচ হ'ল তাৰ মানে বিল্ডিং নাম্বাৰ 5ত চেঞ্চাছ হাউচ দুটা আছে আই থিংক ডেট ইজ ক্লিয়াৰ সকলোৰে ক্লিয়াৰ হৈছে চাগে কেতিয়া চেঞ্চাছ হাউচ হ'ব কেতিয়া নহ'ব এইটো ক্লিয়াৰ চ' মনত ৰাখিব এইটো কি হ'ব যদি মানুহ সোমাব পাৰে তেতিয়াহ'লে চেঞ্চাছ হাউচ হ'ব যদি মানুহ সোমাব নোৱাৰে চেঞ্চাছ হাউচ নহয় চ' আপোনালোকৰ চাৰ্কলবিলাকত কি বুলি সেই বিষয়ত ট্ৰেইনিঙত দিছে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব কিন্তু আমাৰ চাৰ্কল অফিচত গোটেইখিনি মই অলপ উৎপাত লগোৱাৰ কাৰণে সেই বিষয়টো পূৰা ক্লিয়াৰ হৈ গ'ল চাৰ্চ অফিচাৰৰ পৰা ইত্যাদি কৈছে মানুহ সোমাব পৰা প্ৰাৰ্থনা কৰিব পৰা গোটেইখিনি কি হ'ব তোমাৰ চেঞ্চাছ হাউচ হ'ব কিন্তু অকণমানি হ'লে পোৱালি ঘৰ হ'লে এইটো নট এ চেঞ্চাছ হাউচ চ' সেইটোৱে আছিলে আৰু যদি কিবা ডাউট আছে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব পাৰে মই ডেফিনেটলি ৰিপ্লাই দিম